মোৰ ডিঙিত সোণৰ এডাল চেইন আছিলে চেইন মানে চিঙি মেলি ফোন চোন কাঢ়ি তেওঁ দৌৰি গৈ বলেৰ' গাড়ীত বহিলেগৈ আৰু বহাৰ পিছত মই দৌৰি গৈ তেওঁক মেইন ৰাস্তা মোৰ ঘৰৰ মেইন ৰাস্তা কাষতে তেওঁক মানে গাড়ীখনতে মই খিৰিকেদি থাপ মাৰি ধৰিছিলোঁ থাপ মাৰি ধৰাত তেওঁ স্পীডত মানে গাড়ীখন চলাই লৈ গুচি গ'ল অকণমান আঁতৰলৈ আঁতৰলৈ গৈ লগে লগে মেইন ৰাস্তাৰ কাষতে স্কুলখনৰ ফ্ৰণ্টত মই তেওঁ হাতত জোৰ জবচ মানে কামুৰি মই গাড়ীখনৰ পৰা মানে নামিছোঁ নমাই দিয়াৰ পিছত তেওঁ পলালে স্বামীৰ অকাল মৃত্যুৰ পাছত মানুহগৰাকীয়ে হাত দিলে শিলবালি ব্যৱসায় যিহেতু মই শিলবালি বিভিন্ন ধৰণৰ জেগাত ষ্টক কৰোঁ পানীগাঁৱত ষ্টক কৰিছোঁ বাকী মোৰ ঘৰৰ ফ্ৰণ্টতে এয়া শিল বালি বাকী বিভিন্ন ধৰণৰ জেগাত মই শিলবালি ষ্টক কৰোঁ হয় শিলবালি বিভিন্ন ধৰণৰ ট্ৰেক্টৰ আহে বাকী ডাম্পাৰে মই বিভিন্ন জেগাত পেলাওঁ আৰু ট্ৰেক্টৰে মোৰ নিজৰো ট্ৰেক্টৰ আছে গতিকে ট্ৰেক্টৰে মই বহুত বেলেগ বেলেগ কিছুমান জেগাত ধৰক চাপ্লাই দিওঁ ঘৰে ঘৰে গৈ অৰ্ডাৰ লৈ ট্ৰেক্টৰ ডাম্পাৰ ট্ৰাকেৰে পেলাবলৈ ল'লে শিলবালি লখিমপুৰ টাউনলৈ গৈ থাকোঁতে ধৰক কাৰোবাৰ ঘৰ যদি বনোৱা দেখোঁ বা কাৰোবাক মাটি লাগে কাৰোবাক শিলবালি লাগে তেনেকৈ ধৰণে ঘৰ বনোৱা দেখিলে ধৰক দুই এজাৰ মানুহক সোধোঁ আৰু শিলবালি মই যোগান ধৰিব পাৰিম ভাল শিলবালিয়ে দিম গতিকে আপোনালোকে একো কমপ্লেইন নাপায় গতিকে পাৰে যদি মোৰ পৰা দুই এগাই ল'ব এনেদৰে এদিন তেওঁ চলালে শিলবালিৰ মহল কিন্তু একাংশ পুৰুষৰ হিংসা আৰু ষড়যন্ত্ৰৰ বলি হৈ হেৰুৱাবলগীয়া হ'ল শিলবালিৰ মহল কাকৈ মহলটো মই নিজে টেণ্ডাৰ মাৰি লৈছিলোঁ তাতো বিভিন্ন ধৰণৰ সংগঠনে বহুতখিনি অসুবিধা কৰিছে কাৰণ তেওঁলোকে মানে কিছুমান সংগঠন এনেকুৱাও আছে এতিয়া নামটো নকওঁ মই পাৰ্চেণ্টেজ বিচাৰে খৰচখিনি মই কৰিম ধৰক তেওঁলোকে মানে কয় যে আমি চলাম আপুনি 60% ল'ব 40% কিন্তু আমাক দিব লাগিব তথাপি মানুহগৰাকীয়ে হাৰ নামানিলে যোৱা 15 বছৰ ধৰি তেওঁ ঘৰে ঘৰে যোগান ধৰি আছে শিলবালি এয়া বিজুমণি ফুকন নামৰ লখিমপুৰৰ হলাল গাঁৱৰ এগৰাকী মহিলাৰ কাহিনী হয় নমস্কাৰ উপাৰ্জন চেনেলৰ সমূহ কৰ্মকৰ্তাসকললৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ ধৰক মোৰ শিলবালি ব্যৱসায় কৰিয়ে আজি মানিনে আজি 15 বছৰ মই অকলশৰে ব্যৱসায় কৰি আছোঁ অকস্মাত এওঁ মৃত্যু হোৱাৰ পিছত বাকী এয়া ঘৰ মই থাকিবৰ কাৰণে এইখিনি কৰি লৈছোঁ আৰু বাকী এটা ঘৰ ইয়াত তৰি থোৱা আছে বাৰু শিলবালি ব্যৱসায় হয় শিলবালি ব্যৱসায় কৰিছোঁ হয় শিলবালি ব্যৱসায় উপৰিও মই পাৰ্মিটত ৰঙানদী কোৱাৰী চলাইছোঁ বাকী মোৰ নিজৰ নামত কাকৈ মহলটো লৈছিলোঁ শিলবালি ব্যৱসায় কৰিয়ে আজি ইমান বছৰে ধৰক মই বাহন লৈছোঁ এখন আৰু মোৰ ট্ৰেক্টৰ আছে বাকী এটা ঘৰ নতুনকৈ মই তৰিছোঁ বাকী শিলবালি ষ্টক কৰা তাৰপৰাই বিভিন্ন ধৰণৰ জেগালৈ মই ট্ৰেক্টৰে চাপ্লাই দিছোঁ বাকী বিভিন্ন ধৰণৰ ট্ৰেক্টৰ আহি বা গাড়ীয়ে লৈও যায়হি ইয়াৰ পৰা গতিকে সেই শিলবালি ব্যৱসায় কৰিয়ে মই ইমানখিনি কৰি আছোঁ আৰু ছোৱালী পঢ়া শুনা কৰাৰ পৰা ঘৰৰ সকলোখিনি কাম আগবঢ়াই নি আছোঁ আৰু মৃত্যুৰ সময়ত স্বামীয়ে এৰি থৈ যোৱা ট্ৰাকখনেৰে ব্যৱসায় কৰি সফল হোৱা বিজুমণি ফুকনৰ লগত কথা পতোৱা হ'ব তেওঁ অকস্মাত মৃত্যু হ'ল মৃত্যু হোৱাৰ পৰাই ধৰক মই অকলে ল'ৰা ছোৱালীলৈ তেনেকৈ সাংসাৰিক জীৱন আগবঢ়াবলগীয়া হ'ল আৰু হোৱাৰ পিছত তেওঁ ট্ৰাক আছিলে ট্ৰাকে বহুত জেগাত বিভিন্ন ধৰণৰ জেগাত চাপ্লাই দিলোঁ বাকী ঘৰৰ বাটত ষ্টক কৰোঁ বিভিন্ন ধৰণৰ জেগাত ষ্টক কৰোঁ আছিলে আগৰে আছিলে স্বামীৰো বিজনেছে আছিলে তেওঁ ট্ৰাক আছিলে তেওঁ ব্যৱসায় ঘৰে ঘৰে চাপ্লাই দিছিলে শিলবালি ষ্টক কৰা নাছিলে তেখেতে বিভিন্ন ধৰণৰ জেগাত যোগান ধৰিছিলে শিলবালি মানুহৰ ঘৰে ঘৰে বাকী সেই কামখিনি মই তেওঁ আকস্মিকভাৱে মৃত্যু হোৱাৰ পিছত মই সেইখিনি চলাই গৈ আছোঁ আৰু সমস্যাটো ধৰক মই ঘৰৰ বাটতে ছাইনবোৰ্ড লগালোঁ আৰু ফোন নাম্বাৰ দিলোঁ ট্ৰেক্টৰে মাটি কাম কৰিবলগীয়া হ'লে বিভিন্ন ধৰণৰ ধৰক পথাৰত মাটি বিচাৰি যাওঁ আকৌ তেনেকৈ ওচৰৰ দুই এঘৰ মানুহত সোধোঁগৈ ঘৰে ঘৰে যে মাটি পেলাবলগীয়া যদি আছে তেতিয়াহ'লে মোক আপোনালোকে জনাব তেনেকৈ ধৰণে বিভিন্ন ধৰণৰ দুই এঘৰ মানুহলৈও যাওঁ বাকী মাৰ ঘৰ মোৰ ওচৰতে পানীগাঁৱতে পানীগাঁৱতো শিলবালি ষ্টক কৰোঁ বাকী পানীগাঁও তেনেকৈ দুই এঘৰ মানুহৰ ঘৰে ঘৰে শিলবালিও যোগান ধৰোঁ লগতে মাটিও পেলাওঁ লখিমপুৰ টাউনলৈ গৈ থাকোঁতে ধৰক কাৰোবাৰ ঘৰ যদি বনোৱা দেখোঁ বা কাৰোবাক মাটি লাগে কাৰোবাক শিলবালি লাগে তেনেকৈ ধৰণে ঘৰ বনোৱা দেখিলে ধৰক দুই এজাৰ মানুহক সোধোঁ আৰু শিলবালি মই যোগান ধৰিব পাৰিম ভাল শিলবালিয়ে দিম
গতিকে আপোনালোকে একো কমপ্লেইন নাপায়, গতিকে পাৰে যদি মোৰ পৰা দুই এগাই ল'ব। এনেকৈ ধৰণে ফোন নাম্বাৰ দি থৈ আহোঁ আৰু তেওঁলোকে সেইমতে ফোন কৰে। ফোন কৰাৰ পিছত তেনেকেই বেপাৰটো মানে বাঢ়ি গৈ আছে আৰু। ঠিক আছে, বহুত মানুহৰ দেখা যায় যেতিয়া হঠাৎ তেনেকুৱা এটা ঘটনা জীৱনত ঘটে, হয় তেতিয়া নিজৰ জীৱনৰ যাৰ ওপৰত ভৰসা কৰি মানুহ বিয়া হয়, হয় যাৰ লগত থাকি সুখৰ সংসাৰখন কটাব বিচাৰে, হয় হঠাৎ হেৰাই যায় কেতিয়াবা, হয় হয়। তো হেৰাই যোৱাৰ পিছত যি যাক ধুমুহা আহে, সেই ধুমুহাজাক আপোনাক পাইছিলে? পাইছে পাইছে। আপুনি নিৰাশ বা হতাশ বা আপুনি কি কৰিম এনেকুৱা ধৰণৰ চিটুৱেশ্যন? নিৰাশ বা হতাশ হৈছিলোঁ, হ'লেও ধৰক এতিয়া মই যিহেতু অকলশৰীয়া বুলি ক'ব নোৱাৰোঁ, কাৰণ যিহেতু মোৰ সন্তান আছে, গতিকে সিহঁতৰ কাৰণেতো কৰি যাব লাগিব। গতিকে এনেকৈ মই ঘৰতে যদি শুই বহি বা খাই থাকোঁ, গতিকে খাবৰ কাৰণে ক'ত পাম? বা তেওঁলোক যেতিয়া ডাঙৰ হৈ আহিছে, গতিকে পঢ়া শুনা কৰাব লাগিব, আৰু পঢ়িছিলে সিহঁতি প্ৰাইভেট স্কুলতে, গতিকে সেইকাৰণে ভাবিলোঁ এনেকৈতো থাকিলে নহ'ব, গতিকে নিজেই নিজৰ সংগ্ৰাম আগবঢ়াই যাব লাগিব। শিলবালি ডিক্ৰঙৰ পৰা আনাওঁ, ডিক্ৰঙৰ পৰা আনি ধৰক ডাম্পাৰে য'ত ত'ত বেলেগ জেগাতো ছাপ্লাই দিওঁ, বাকী ঘৰতো ষ্টক কৰোঁ। বাকী ৰঙানদীৰ পৰাও আনিছিলোঁ যিহেতু মই পাৰ্মিটত কোৱাৰী চলাইছিলোঁ। বাকী কাকো নাই পোৱা। মই যিখিনি কৰিছোঁ তেখেতে কৰা নাছিলে বাৰু। মই এটা সময়ত আজি ছবছৰমানৰ আগত ধৰক মই যিখিনি শিলবালি ষ্টক কৰি ৰাখোঁ তেতিয়া বেলেগৰ পৰাও ট্ৰেক্টৰ আহে, বাকী মোৰ নিজৰ ট্ৰেক্টৰো থাকে, বাকী জে চি বি মাতিবলগীয়া হয়, কাৰণ লেবাৰবিলাকে ইমান মানে ছাপ্লাই তেওঁলোকে বেলচা মাৰি লোড কৰিবলৈ অলপ কষ্ট হয়, গতিকে ইমানখিনি মানে বেছি মানে কাম অহাৰ কাৰণে জে চি বি মাতিবলগীয়া হয় কেতিয়াবা। লিংকবোৰ ধৰক ৰাস্তা এতিয়া ধৰক আমাৰ এইটো ছাইডে মাথাউৰি আছে বহুত, 11 মাইলত আছে, 9 মাইলত আছে, তেনেকৈ ধৰণে বিভিন্ন ধৰণৰ জেগা মই ৰাস্তাটো চাবলৈহে যাওঁ, কিছুমান জেগা চিনি নাপাওঁ, ফোনতে কণ্টেক্টতে মানে মাল পেলোৱা হয়, বাকী ৰাস্তা কামবিলাকো মই লওঁ, যিজন কণ্ট্ৰেক্টৰজনৰ লগত মই কথা পাতি লওঁ XCMত কিমানকৈ হ'ব, তেনেকৈ ধৰণে মই ৰাস্তা কামবিলাকো লওঁ। প্ৰায় ৰাস্তা কাম এইটো ছাইডে মই শিলবালি মানে চেনগেভেল সেইখিনি মই যোগান ধৰি ৰাস্তা কাম কৰাইছোঁ। কুঁৱাৰী ৰাস্তা কাম কৰাৰ পিছত কুঁৱাৰীৰ পৰা যেতিয়া শিলবালি অনা হয়, বাকী ফৰেষ্ট অফিচ গ'লোঁ। ফৰেষ্ট অফিচত আমাৰ এজন ছাৰ আছিলে, চন্দন কলিতা ছাৰ, তেখেতৰ নামটো ল'বই লাগিব, কাৰণ যিহেতু তেওঁ অকলশৰীয়া এগৰাকী মহিলা হিচাপে তেওঁ অসমীয়া মানুহ হিচাপে বহুত সাহস দিছিলে, আৰু তেওঁৰ পৰাই মই পাৰ্মিট লৈ ৰঙানদী প্ৰথম চলাইছিলোঁ। কুঁৱাৰী চলাই অভিজ্ঞতা মানে মাইকী মানুহ হিচাপে এটা হয়, শিলবালি গাড়ীবিলাকতো ওলাই আহে, বাকী পইচা পাতিটো কালেকশ্যন কৰাই হয়, তথাপিতো কিছুমান কেতিয়াবা কাঠৰ গাড়ী যায়, কাঠৰ গাড়ী কেতিয়াবা লুকাই চুৰকৈ কেতিয়াবা দেৰি হ'লে মানে যোৱা হয়, গতিকে মাইকী মানুহ হিচাপে সেইখিনি হেৰি কৰিলে অলপ অসুবিধা হয় আৰু। তাৰ মাজতো চলাইছিলোঁ। বাকী কাকৈ মহলটো মই নিজে টেণ্ডাৰ মাৰি লৈছিলোঁ, তাতো বিভিন্ন ধৰণৰ সংগঠনে বহুতখিনি অসুবিধা কৰিছে, কাৰণ তেওঁলোকে মানে কিছুমান সংগঠন এনেকুৱাও আছে, এতিয়া নামটো নকওঁ, মই পাৰ্চেণ্টেজ বিচাৰে, খৰচখিনি মই কৰিম ধৰক, তেওঁলোকে মানে কয় যে আমি চলাম, আপুনি 60% ল'ব, 40% কিন্তু আমাক দিব লাগিব, কিন্তু মই সেইখিনি কৰিবলৈ আগনাবাঢ়িলোঁ বাৰু। মই কওঁ আৰু দৰকাৰ হ'লে বন্ধ কৰিয়ে ৰাখিম, কিন্তু মই সেইখিনি কৰি মই চলাবলৈ কেতিয়াও মই আগবাঢ়িব নোৱাৰিম। সংগ্ৰাম হয় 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 মাজত ধৰি টকা লাগে হয় কৰিছোঁ। বাকী কুঁৱাৰী ধৰক কেতিয়াবা মই ইয়াৰ পৰা যাওঁ, যিহেতু ছোৱালী 6:30 যায় KV, 6:30 ছোৱালী স্কুল ভাত পানী টিফিন বনাই ছোৱালীক পঠিওৱাৰ পিছত মই আকৌ নিজে খাই বৈ প্ৰায় 7:30-7:30 বজাত মই কুঁৱাৰী পাওঁগৈ। আৰু কুঁৱাৰী যেতিয়া পাওঁগৈ তেতিয়া ৰাতিয়ে মানে মনে মনে ওচৰৰ মানুহে ট্ৰেক্টৰ সোমোৱাব বা বিভিন্ন ধৰণৰ ষ্টক কৰি থোৱা মাল লৈ গুচি যায়, আকৌ মই বিশেষ আকৌ সেইখিনি সুধিবলৈ গ'লে কিছুমান বিতৰ্কত সোমাবলগীয়া হয়, গতিকে যথেষ্টখিনি অসুবিধাৰ সন্মুখীন হৈছোঁ যদিও মই হাৰ মনা নাছিলোঁ, যিটো সত্য সদায় জয় হ'ব বুলি ভাবি আগবাঢ়ি গৈছিলোঁ। এনেকুৱা এটা ঘটনাও আপোনাৰ জীৱনত হৈছে আমি জানিছোঁ, হয় যে আপুনি এখন জীপত
উলমি যাবলগীয়া পৰিৱেশ সৃষ্টি হৈছে এই গোটেই কাহিনীটো কোনে কিয় আপুনি জীপত উলমি যাবলগীয়া হ'ল গোটেই কাহিনীটো হয় তেখেতৰ কেছো চলি আছে আৰু গোটেই গাঁৱৰ সমগ্ৰ ৰাইজেও চিনি পায় গাঁৱৰ ৰাইজে চিনি পায় এজন ব্যক্তি গতিকে তেওঁ মানে মোৰ তেল ডিপু এটা খুলিম বুলি পাৰ্টনাৰশ্বিপত তেওঁ মোৰ পৰা পইচা নিছিলে পইচা নিয়াৰ পিছত তেওঁ তেতিয়া মই ক'লোঁ বোলো তেওঁ ডকুমেণ্টছ যিখিনি দেখালেহি কৈছোঁ আমাৰ দুইজনৰ নাম যেতিয়ালৈকে নুঠে তেতিয়ালৈকে মই তোমাক পইচা দিওঁতে মই নটাৰী বা এগ্ৰিমেণ্ট কৰিহে মই পইচা তোমাক দিব পাৰিম তেতিয়া মই পইচা দিছিলোঁ কোৰ্টৰ মুখত এজন দাদা আছে সেই দাদাজনৰ ঘৰত মোৰ ছোৱালীৰ লগত একেলগে পঢ়ে তেওঁ ছোৱালী তেওঁলোকৰ ঘৰতে যেতিয়া তাৰ ল'ৰাজনক মই পইচা দিছোঁ তেতিয়া দাদাহঁত সাক্ষী হিচাপে আছিলে আৰু মোৰ ভাগিনটো আছিলে আৰু তৰ্ণী দাদাজনৰ নামটো পাহৰিছোঁ দেউতাজনৰ বয়সস্থ তৰ্ণী দেউতাজনে 1,00,000 কিমানকৈ টকা হয় তেওঁ ৰেভিনিউ ওপৰত চাইন কৰিছে চাইন কৰি তেওঁ পইচা দিয়া হৈছে বাকী আৰু 5,00,000 টকা মই নটাৰী কৰি দিয়া হৈছে নটাৰী কৰি মই দিছোঁ দিয়াৰ পিছত মানে তেওঁ কমানে 1.5 বছৰমান পাৰ হৈ গ'ল ফোন কৰোঁ ৰিচিভ নকৰে ফোন কৰোঁ মিছেছে ফোন ধৰে কয় গুৱাহাটী গ'ল আৰু এনেকৈ বিভিন্ন ধৰণৰ মিছা কথা কৈ থাকে তেওঁক ফোনত যেতিয়া নোপোৱা হ'লোঁ নোপোৱা হোৱাৰ পিছত তেওঁ ঘৰত মই আৰু মোৰ ভণ্টিজোৱাই তেওঁ ঘৰলৈ গ'লোঁ বিচাৰি যাওঁতে পানীগাঁৱৰ পৰা অলপ আগত ঠিক তেওঁ গাড়ী লৈ ইফালৰ পৰা আহি আছে যেতিয়া গাড়ীখন ৰখালোঁ ল'ৰাজনক তেওঁ গাড়ীখন বলেৰো আছিলে ৰখালোঁ ৰখোৱাৰ পিছত কৈছে বা আপোনালোকৰ ঘৰলৈকে আহিছোঁ আহক সেই বুলি ক'লে কোৱাৰ পিছত মোৰ ভণ্টিজোৱাই সি আৰু মই মোৰ ঘৰলৈ আহিলোঁ মোৰ ঘৰলৈ অহাৰ পিছত ক'লে বা আজি অলপ পইচা দিম কামটো নহ'লগৈ আপুনি টাউনলৈ মোৰ লগত ওলাওক ঠিক আছে হ'ব তেতিয়া টাউনলৈ যাম তাৰ মই ভাত বনোৱা নাছিলোঁ ভাত ৰান্ধি আছিলোঁ ভাত ৰান্ধি থকাৰ পিছত তেওঁক পানী এগিলাচ দিলোঁ আৰু মোৰ ভণ্টি যোৱাই ঘৰলৈ গৈছিলে ড্ৰেছটো চেঞ্জ কৰি আহোঁ 5 মিনিট লাগিব খুব বেছি কিন্তু মই তেওঁক মানা কৰিছিলোঁ তেওঁ জোৰ জবছ গ'ল যোৱাৰ পিছত তেওঁ পানী গিলাচ লাগে বুলি ক'লে পানী গিলাচ দিয়া সুবিধাতে তেওঁ গেট খোলা আছে নাই চালে চাই মানে সি তেওঁ পানী গিলাচ থৈ মোক বিশেষ মানে কিছুমান মন্তব্য আগবঢ়াই ফোন চোন চুৰ কৰিলে মোৰ ডিঙিত সোণৰ এডাল চেইন আছিলে চেইন মানে ছিঙি মেলি ফোন চোন কাঢ়ি তেওঁ দৌৰি গৈ বলেৰ' গাড়ীত বহিলেগৈ আৰু বহাৰ পিছত মই দৌৰি গৈ তেওঁক মেইন ৰাস্তা মোৰ ঘৰৰ মেইন ৰাস্তা কাষতে তেওঁক মানে গাড়ীখনতে মই খিৰিকেদি থাপ মাৰি ধৰিছিলোঁ থাপ মাৰি ধৰাত তেওঁ স্পীডত মানে গাড়ীখন চলাই লৈ গুচি গ'ল অকণমান আঁতৰলৈ আঁতৰলৈ গৈ লগে লগে মেইন ৰাস্তাৰ কাষতে স্কুলখনৰ ফ্ৰণ্টত মই তেওঁ হাতত জোৰ জবচ মানে কামুৰি মই গাড়ীখনৰ পৰা মানে নামিছোঁ নমাই দিয়াৰ পিছত তেওঁ পলালে মৃত্যুৰপৰা বাচিছোঁ আৰু 2 নম্বৰতে হ'ল মোৰ গাঁৱৰ ৰাইজ বহুতখিনি ল'ৰা মোৰ সংঘতে কাম কৰি আছিলে লাইব্ৰেৰীত গাড়ী বাইক লৈ গাঁৱৰ মানুহ গ'ল যোৱাৰ পিছত গোটেই গাঁৱৰ মানুহ আকৌ মোৰ লগত থানালৈ গৈছে গোটেই গাঁৱৰ বয়সস্থ বয়োজ্যেষ্ঠ মানুহ গৈছে বাকী ল'ৰাবিলাক গৈছে দাদাহঁত গৈছে তেনেকৈ ধৰণে বিভিন্ন ধৰণৰ গোটেই থানাত আপোনাৰ ধৰক 0.5 কিলোমিটাৰ মই ফুটপ্লেটখনত জাষ্ট ভৰি দিলোঁ কাৰণেহে ভৰি নিদিয়া হ'লেতো মোৰ দিগদাৰেই আছিলে গতিকে 0.5 কিলোমিটাৰ বুলিয়ে ক'ব পাৰি ধৰি মই মানে তাক থাপ মাৰি ধৰোঁতে সেই গাড়ীখন ষ্টাৰ্ট দি যেতিয়া উৰাই দিলে তেতিয়া মোৰ দৰ্জাখনত ধৰিবলগীয়া হ'ল দৰ্জাখনত ধৰাৰ লগে লগে ভৰিকেইটাটো চুচৰি যাব গতিকে ফুটপ্লেটখনত ভৰি দি মানে মোৰ মানে প্ৰাণ ৰক্ষা পৰা নিচিনা হৈছে যিগৰাকী এগৰাকী ধেমাজি মানুহ সেই মানুহগৰাকী এনেকুৱা ধৰণে মানুহৰ আগত মানে কৈছে যে মানে মানুহগৰাকী বলেৰত উঠাই নি পেলাই দিলেগৈ মোক যেন মানে তেওঁ মিছবিহেভ কৰিহে কিবা বেলেগত গৈ পেলাই দিলেগৈ তেনেকুৱা ধৰণে কিছুমান কথা বহুত বেলেগ বেলেগ মানুহৰ আগত মন্তব্য কৰে কিন্তু মই তেতিয়া মানে ৰাতি শুব নোৱাৰোঁ খাব নোৱাৰোঁ আৰু মনটো মানে বহুত বেয়া লাগে আৰু যিহেতু প্ৰমাণ আছে মোক গোটেই গাঁৱৰ ৰাইজ গৈছে থানালৈ গৈছে বহুত মনটো বহুত বেয়া লাগে মানে নিজকে নিজে মানে কি কৰি জীয়াই আছোঁ একচুৱেলি মই বহুত সাহসী কাৰণে আচলতে সেই কথাখিনি শুনি মই উইক হৈ যোৱা নাই কিছুমান এনেকুৱা হ'ব ঘপকৈ যি মানুহে এই কষ্টখিনি কৰিব নোৱাৰা মানুহ কিছুমান থাকে সাহসী যিবিলাক মহিলা নহয় তেনেকুৱা কিছুমান মানুহে এইখিনি কথা শুনিলে হয়তো তেওঁলোকৰ বহুত কিছুমান অসুবিধা আহিব পাৰে জীয়াই থাকিব নোৱাৰিব এনেকুৱা অত্যাচাৰ চলে জীৱনটো মইতো ধৰক ব্যৱসায় কৰি আছোঁ যেতিয়া এই ব্যৱসায় কৰি গৈয়ে থাকিব লাগিব আৰু তেনেকৈ ধৰণে শিলবালি মা ঘৰত ষ্টক কৰিছোঁ বা ইয়াত ষ্টক কৰিছোঁ আৰু যদি বেলেগ জেগাত তেনেকৈ মই ষ্টক কৰিবলৈ জেগা পাওঁ বা সুবিধা পাওঁ
তেনেকে হলেও মই বিজনেস বহাব লাগিব। আৰু জীৱনৰ পৰা কি শিকিছ আপুনি? জীৱনৰ পৰা মই কবলৈ গ'লে মই কি ক'ম, যিহেতু মোৰ নিচিনা অকলশৰীয়া মানুহ যিহেতু আছে বহুত, গতিকে তেওঁলোকে আজিকালি বিভিন্ন ধৰণৰ গোটৰ পৰা পইচাও ল'ব পাৰি পাৰ্চেণ্টেজ কম হিচাপে, গতিকে তেনেকে ধৰণেও পইচা পাতি লৈ কেতিয়াবা কিছুমান কাম আগবঢ়াই যাব পাৰি। গতিকে তেনেকে ধৰণে ঘৰতে নাথাকি দুই এজন ভাল মহিলা দুই এগৰাকী লগত লৈ কিবা এটা বিজনেছ, আজিকালি বিজনেছ বিভিন্ন ধৰণৰ কৰিব পাৰি, গতিকে তেনেকে ধৰণে আগুৱাই যাব লাগে আৰু।